অরুণাচলৰ লংডিঙত প্ৰাক নিৰ্বাচনী হিংসা মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়তে সৃষ্টি হ'লে গুতপ্ত পৰিস্থিতিৰ এনপিপিৰ প্ৰাৰ্থী গংগিয়াপ গাংসাৰ মনোনয়ন বাতিল কৰাক লৈ উপায়ুক্ত কাৰ্যালয়ত এখিলা বৰ্ষণ কৰে দুষ্কৃতিকাৰীয়ে দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে লংডিঙৰ আৰক্ষী অধীক্ষক ডেকিঅ' গুমজা পংসাও ৱাক্কা সমষ্টিৰ এনপিপিৰ প্ৰাৰ্থী গংগিয়াপ গাংসাৰ মনোনয়ন নাকচ কৰিছিল নিৰ্বাচনী বিষয়াই ইয়াৰ পিছতে উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত ভিৰ কৰে শতাধিক লোকে মনোনয়ন বাতিলক কেন্দ্ৰ কৰি উত্তেজিত লোকে উপায়ুক্ত কাৰ্যালয়লৈ লক্ষ্য কৰি নিক্ষেপ কৰে শিলাবৰ্ষণ দুখন আৰক্ষী বাহনো ভাঙি চুৰমাৰ কৰিলে দুৰ্বৃত্তই এই আক্ৰমণত লংডিঙৰ আৰক্ষী অধীক্ষক ডেকিঅ' গুমজাই আঘাত পাইছে মূৰত আৰু দুষ্কৃতিকাৰীক ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলি চলাবলৈ বাধ্য হয় আৰক্ষী 19 এপ্ৰিলত অৰুণাচল প্ৰদেশত অনুষ্ঠিত হ'ব বুধবাৰে সামৰণি পৰিছিল মনোনয়ন দাখিল পৰ্ব উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অৰুণাচল প্ৰদেশৰ তিনিখনকৈ জিলাত অশান্ত ঘোষণা কৰি আগন্তুক ছমাহলৈ বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ আৰু দুষ্কৃতিকাৰী ছত্ৰভংগ দিয়াবলৈ এনেদৰে লংডিঙত উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত দেখিবলৈ পোৱা গৈছে যে এনেধৰণে এনপিপিৰ প্ৰাৰ্থীৰ মনোনয়ন বাতিলক লৈ এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল এছ পি দুৰ্বৃত্তৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে আৰু পৰৱৰ্তী সময়ত এই দুষ্কৃতিকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে সুন্দৰভাৱে পৰিচালনা কৰিছে শিলাবৰ্ষণত ইতিমধ্যে আহত হৈছে লংডিঙৰ এছ পি এনপিপিৰ প্ৰাৰ্থীৰ মনোনয়ন বাতিলক লৈ এই উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল লংডিঙত 19 এপ্ৰিলত অৰুণাচল প্ৰদেশত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন আৰু বুধবাৰে সামৰণি পৰিছিল মনোনয়ন দাখিল পৰ্ব লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অৰুণাচল প্ৰদেশৰ তিনিখনকৈ জিলাক অশান্ত ঘোষণা কৰি আগন্তুক ছমাহলৈ বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন আৰু তাৰ মাজতে এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে অৰুণাচলৰ লংডিঙত মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়ছোৱাতেই এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল এনপিপিৰ প্ৰাৰ্থী গংগিয়াপ গাংসাৰ মনোনয়ন দাখিল কৰাক লৈ উপায়ুক্ত কাৰ্যালয়ত শিলাবৰ্ষণ কৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে প্ৰস্তুত কৰা হৈছে মুখ্যমন্ত্ৰীৰ ব্যস্ত সূচী 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ 34খনকৈ জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰী ডাক্তৰ শৰ্মাই মুখ্যমন্ত্ৰীৰ 15 দিনত 34খনকৈ জনসভা আৰু 1 এপ্ৰিলত মাজুলীত মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলী 2 এপ্ৰিলত ডিফুলৈ যাব মুখ্যমন্ত্ৰী প্ৰাৰ্থীৰ সৈতে মনোনয়ন দাখিল পৰ্বত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে 2 এপ্ৰিলত সৰুপথাৰত জনসভা সম্বোধন কৰিব 3 এপ্ৰিলত শিলচৰ আৰু কৰিমগঞ্জলৈ যাব মুখ্যমন্ত্ৰী 2টা সমষ্টিৰ প্ৰাৰ্থীৰ মনোনয়ন দাখিল পৰ্বত অংশগ্ৰহণ কৰিব 4 এপ্ৰিলত 3খনকৈ জনসভাত মুখ্যমন্ত্ৰীয়ে অংশ ল'ব ঢেকিয়াজুলি গহপুৰ বিহপুৰীয়াত মুখ্যমন্ত্ৰীৰ জনসভা সম্বোধন কৰা হ'ব 5 এপ্ৰিলতো 3খনকৈ জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে ডিগবৈ মাকুম আৰু টিংখঙত মুখ্যমন্ত্ৰীৰ জনসভা 6 এপ্ৰিলত অসমলৈ আহিব গৃহমন্ত্ৰী অমিত শ্বাহ লক্ষীমপুৰ আৰু হোজাইৰ জনসভাত অংশগ্ৰহণ কৰিব অমিত শ্বাহে 2খন সভাতে অমিত শ্বাহৰ সৈতে থাকিব মুখ্যমন্ত্ৰী 7 এপ্ৰিলত 3খনকৈ জনসভাত মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব তিতাবৰ মৰিয়নি নাজিৰাত মুখ্যমন্ত্ৰীৰ জনসভা 8 এপ্ৰিলতো 3খনকৈ জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে নাহৰকটীয়া দুলীয়াজান চাবুৱাত মুখ্যমন্ত্ৰীৰ জনসভা আছে 9 এপ্ৰিলত কাকপথাৰ খোৱাং ঢকুৱাখানাৰ জনসভা সম্বোধন কৰা হ'ব 10 এপ্ৰিলত বাঁহমৰা ডিমৌ আমগুৰি আৰু তিয়কত জনসভা 11 এপ্ৰিলত মাৰ্ঘেৰিটা দেৰগাঁও বোকাখাটৰ জনসভা 12 এপ্ৰিলত লামডিঙৰ কাকি বিশ্বনাথ চাৰিআলিত জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে 12 এপ্ৰিলত নাও বৈচাতো মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব জনসভাত 13 এপ্ৰিলত ৰঙানদী ৰঙাপৰা আৰু সোণাৰীত মুখ্যমন্ত্ৰীৰ জনসভা থাকিব 15 এপ্ৰিলত লামডিং আৰু বিন্নাকান্দিত মুখ্যমন্ত্ৰীয়ে সম্বোধন কৰিব জনসভা এনেদৰে মুখ্যমন্ত্ৰীৰ ব্যস্ত সূচী প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ 34খনকৈ জনসভাত মুখ্যমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব তেওঁ ইতিমধ্যে জনাইছিল যে 126টা সমষ্টিতে তেওঁ অংশগ্ৰহণ কৰিব বা তেনেধৰণে নিৰ্বাচনী প্ৰচাৰ অভিযান চলাব আৰু এতিয়া লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ ইতিমধ্যে মনোনয়ন পত্ৰ দাখিলৰ শেষ দিনো উকলি গৈছে আৰু ইয়াৰ পিছতে এতিয়া 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বিহুৰ মাজতো নিৰ্বাচনী প্ৰচাৰ চলাই যোৱাৰ কথা ঘোষণা কৰিছে তেওঁৰ প্ৰচাৰসূচী ইতিমধ্যে তৈয়াৰ কৰি প্ৰেৰণ কৰা হৈছে
সমগ্র লোকসভা নির্বাচনত ভোট বর্জন করব এখন গাঁওয়ে গাঁওখনত আছে 500 অধিক ভোটার এক হয়েপুরি সমস্যার জর্জরিত অভয়াপুরীর রঙাপাড়া রাভাপাড়া দ্বিতীয় খণ্ড গাঁওখনত এখন বিপদ সংকুল দলঙেরে মরণত শরণ দি যাতায়াত করেছে হাজারেরও অধিক লোকে স্বাধীনতার 77 বছর পিছতো উন্নয়ন নহল রাস্তাঘাট বা দলঙর জমর জিয়াটো ভুগি বাস করবলগা হয়েছে গাঁওবাসী নির্বাচনের আগত যদি দলং নির্মাণ নহয় তেন্তে গাঁও রাইজে লোকসভা নির্বাচনত ভোট বর্জনের হুঙ্কার দিছে আমি আজি দেখাবলো 40 বছর আজি মোর বয়স 48 বছর হল কিন্তু এতিয়ালৈকে আমার দলংখন সরুর এই ভঙা দলংখনিতে আমি অহা যাওয়া করো তে গতি আগতে বহুত সরকার গুছি গল কিন্তু আমি আগতে কইছিল আমার দলংখন লাগে কিন্তু এতিয়ালৈকে আমার এই দলংখন নহল আমার এইখন গাঁৱৰ পৰা আমার এই এডিপি বিএন অষ্টম অসম আরক্ষী বাহিনীত আমার লড়া ছেলেবিলাক স্কুলত যায় কিন্তু যেতিয়া বারিকায় তেতিয়া এই দলংখন ভাঙি যায় লড়া ছেলেবিলাক যাবর কারণে বহুত অসুবিধা গার্জেন আহিব লাগে সেই গতিকে আমি সরকারক অনুরোধ করো আমার প্রধানমন্ত্রী ডাঙরিয়া আমাক যেন ভালে ভালে এই দলংখন যদি বনাই দেয় তেতিয়াহলে আমার গাঁর মানুষ মানে অলপ হলেও মানে সহায় পাব আর উপকার হব আর মানে প্রধানমন্ত্রী ডাঙরিয়াক আমি মানে প্রার্থনা করো যে আমাক যেন ভালে ভালে এই দলংখন বনাই দিয়ে তেতিয়াহলে আমি অলপ হলেও রেহাই পাম আর গোটেই রাইজর মানুষে এই দলংখন এটি অহা যাওয়া করে তার কারণে বহুত দূর দূরের মানুষে তার মানে বহুত অসুবিধা হয় কেতিয়াবা হেলমেট লগাই গেলে গলেও মানুষ পড়ি কেনে তলত মাথা ভাঙি যায় সেই গতিকে মানে আমি প্রার্থনা করো আমার রাইজে মানে আমাক যদি এবার এই দলংখন যদি মানে কিবা ব্যবস্থা করে নিদিয়ে তেতিয়াহলে আমি ভোট বর্জন করিম বলে আশা দিছো আর মানে করব লাগিব আইপিএলত অসমৰ ক্রিকেটার রিয়ান পরাগে দেখালে দুর্দান্ত প্রদর্শন 45টা বলত রিয়ানে সংগ্রহ করলে বিস্ফোরক 84 রান ছটা সিক্সার আর 4টা 4 রিয়ানে সজায় নিজের ইনিংস অন্তিম ওভারতে 3টা বাউন্ডারি 2টা ওভার বাউন্ডারি সহ 25 রান সংগ্রহ করলে রিয়ান পরাগে জয়পুরত দিল্লী ক্যাপিটালসর বিরুদ্ধে খেলা আইপিএলর এখন খেলত বৃহস্পতিবারে নিশা রিয়ান পরাগর এই দুর্দান্ত প্রদর্শন কনসিস্টেন্সি 100% কনসিস্টেন্সি এতিয়া প্লাস তার একটু মেচিউরিটি আহি আছে লাহে লাহে এতিয়া ম্যাচ বিলাক ধরা পড়ছে বা গম পায় তাই এইটো এটা বস্তু কি হয় ভাল খেলিলে তো কমেন্ট্রি ভাল করে বেয়া খেলিলে বেয়া কয় সেইটো পার্ট অফ গেম সেইটো মানে বেশি বেশি হেৰি কৰে কারণ হি নেগেটিভ ইমানখিনি পাই গল তার লাইফত এই 22 বছর মানে 22 বছর বয়সতে হি লাস্ট কামিং টু থ্রি ইয়ার্স যিমানখিনি নেগেটিভিটি পালে সেইটো হয়তো ইন্ডিয়ান সার্কিটত কোনো পোৱা নাই ইণ্ডিয়ান চাৰ্কিটতো তেনেকুৱা ধৰণৰ পাৰফৰ্ম নকৰা ল'ৰা আছে বহুতখিনি আছে কিন্তু ৰিয়ানে যিখিনি ক্ৰিটিচিজম সি সহ্য কৰিব লগা হৈছে ফেচ কৰিব লগা হৈছে সেইটো কোনো কৰা নাই কিন্তু সেইটো আকৌ ব্লেচিং ইন ডিছগাইজ বুলি মই ভাবোঁ কাৰণ মই সেইটো বস্তু তাক মই ৰিয়ানক কৈছিলোঁ যে তোমাক যে ক্ৰিটিচাইজ কৰিছে তাৰ ৰিজনটো কি বুলি ভাবা তেতিয়া তাৰ পৰা মই আনচাৰটো লৈছিলোঁ কিন্তু সি যিটো মই বিচাৰিছোঁ আনচাৰ সেইটোৱে দিছে ইয়াত যদি একো নকৰাকৈ যদি মই যদি এনেকুৱা ধৰণৰ যদি ছ'চিয়েল মিডিয়াত চিটুৱেশ্যন এটা আহি আছে পারফর্ম এটা করলে কি হব মই সেই কথাটো মূল আনসার আছিল মই তারপর লৈছিল আর ভাল লাগিছে যে আনসারটো মিলিছে মই হেতু বস্তু কৈছো যে গোটেই মানুহ যিমানে ট্রোল কৰিছে বা যিমানে ক্রিটিসাইজ কৰিছে তেওঁলোকৰ এক্সপেক্টেশ্যনটো তোমাৰ ওপৰত বহুত হাই তোমাৰ পৰা পারফরমেন্সটো বিচাৰিছে ন পারফরমেন্সটো কৰা নাই সেইকাৰণে ক্রিটিসাইজ কৰিছে সৰু কথা এটা সেইটো হব যেতিয়া পারফর্ম কৰিব সেই মানুহখিনিয়ে তোমাক আকৌ আকোৱালি ল'ব বা তোমাক সাপোর্ট কৰিব বাস সেইটোৰ কাৰণে সেই দিনটোৰ কাৰণে ৰখা আল্টি সেই সিচুয়েশ্যনটো হপফুলি আহি আছে আৰু 12খন মেচ আছে চাওঁ কি হয় আৰু ৰিয়ান পৰাগৰ পিতৃৰ এই মন্তব্য য'ত বৃহস্পতিবাৰে দিনটোত ৰিয়ান পৰাগে 45টা 84 ৰান সংগ্ৰহ কৰিছে আৰু নিজৰ ইনিংছ এনেদৰে সজোৱাৰ পিছত এতিয়া সকলোৱে প্ৰশংসা কৰিছে ৰিয়ান পৰাগক দলটোৰ হৈ সৰ্বাধিক ৰান সংগ্ৰহ কৰে ৰিয়ান পৰাগে ৰিয়ানৰ বিস্ফোৰক বেটিঙৰ সহায়ত ৰাজস্থান ৰয়েলছে 20 অভাৰত 5টা উইকেট সংগ্ৰহ কৰিছে 185 ৰান খেলখনত 12 ৰানত জয়লাভ কৰিলে ৰাজস্থান ৰয়েলছে সেইটো হয় ন সেইটো নেচাৰেল সেইটো অকল ৰিয়ান বুলি নহয় পেলাই নহয় যোনে যোন ক্ৰিকেটাৰ ৰান কৰে যেনেকৈ ইয়াৰ আগতে অভিষেক শৰ্মা ৰান কৰিছে তেওঁকো ডেফিনেটলি সকলোৱে এপ্ৰিচিয়েট কৰি আছে সেইটো এটা নৰ্মেল বস্তু পাৰফৰ্ম কৰিলে ডেফিনেটলি এপ্ৰিচিয়েট কৰিব বা পাৰফৰ্ম নকৰিলে অকণমান দুই এটা বেলেগ ফালে চিটুৱেশ্যন যায় সেইটোতো নৰ্মেল বস্তু কালি যিহেতু আজি পাৰফৰ্মেঞ্চ কৰিলে 84 ৰান মাৰিলে তাৰপিছত আচলতে টীম ইণ্ডিয়াত পোৱাৰ আসলে তেও সকলে কৈছে টিম ইণ্ডিয়াত পোৱাৰ যোগ্য আৰু যিহেতু দীৰ্ঘ দিনৰ পৰা তেও যিহেতু টীম ইণ্ডিয়াৰ কাৰণে যুঁজি আছে কিন্তু নাই সেইটোতো হয় যেতিয়া যোনে ক্ৰিকেট খেলে মই ভাবোঁ যিকেইটা এটা লেভেলত ক্ৰিকেট খেলি আছে তেওঁলোকে টীম ইণ্ডিয়াৰ কাৰণে খেলাৰ কাৰণে মানে ফাইট কৰি আছে ট্ৰাই কৰি আছে এতিয়া সেই বস্তুটো আমাৰ হাতত নাই বা প্লেয়াৰটোৰ হাতত নাই পাৰফৰ্মেঞ্চটো প্লেয়াৰটোৰ হাতত আছে কিন্তু বাকীখিনি ৰেষ্ট অফ বিচিচিআই ছিলেক্টৰ্ছ বা বাকীখিনি হাতত সেইটো আমাৰ হাতত নাই এতিয়া ৰিয়ানৰ হাতত পাৰফৰ্মেঞ্চটো আছে এনেকৈ যদি সি হোপফুলি এতিয়া জাষ্ট আৰম্ভ হৈছে আৰু 12খন মেচ আছে এতিয়া আইপিএলৰ ডমেষ্টিকত সি কৰি গ'ল নিজৰ কৰিবলগাখিনি
সেইটো সকলোৱে দেখা পাই আছে। ৰেকৰ্ড ব্ৰেকিং দুটা দুটা দেওধৰ আৰু ছৈয়দ মুস্তাক আলী পাৰফৰ্ম কৰিছে। এতিয়া সেই বস্তুটোক যদি কণ্টিনিউ কৰি পেলাই যদি আই পি এলতো লৈ যাব পাৰে, এতিয়া সেই বস্তু সকলোৱে কৈ আছিলে যে বোলে মানে আই পি এলৰ পাৰফৰ্মেঞ্চটো হোৱা নাই অকল ডমেষ্টিক, সেইটো বস্তু এতিয়া লাহে লাহে আকৌ ঢাক খাই যাব বুলি মই ভাবোঁ আৰু ডেফিনেটলি তাৰ কাৰণে হেল্প হ'ব। কিন্তু টিম ইণ্ডিয়া যদি চান্স পাবলৈ হয়, কিন্তু আই পি এলৰ পাৰফৰ্মেঞ্চটো মেইন, ডমেষ্টিক ক্ৰিকেটৰ পাৰফৰ্মেঞ্চ লাগিব, কিন্তু আই পি এলৰ যিসকলে পাৰফৰ্মেঞ্চ কৰিছে কিন্তু চাবলৈ যায় অভিষেক শৰ্মা হওক বা আন কোনোবা হওক, তাৰ টিম ইণ্ডিয়া স্থান লাভ কৰিছে কিন্তু নহয় নহয়, মই সেইটো কথা কৈছোঁ, সেইটো কথা অলৰেডি বি চি চি আজি দুই চাৰি মাহ আগত কিছুমান ইণ্টাৰনেশ্যনেল প্লেয়াৰকো ক'লে ন যে বোলে অকল আই পি এলৰ কাৰণে ৰখি থাকিলে নহ'ব, ডমেষ্টিকটো সমানে গুৰুত্ব দিব লাগিব। এইটো বুলি যে অকল আই পি এলত পাৰফৰ্ম কৰিলে যে ইণ্ডিয়া খেলিব তেনেকুৱাও মই নাভাবোঁ, কাৰণ ডমেষ্টিক যিটো আমাৰ ষ্টেজ সেইটো বহুত টাফ ষ্টেজ, এটা তাতো পাৰফৰ্ম কৰাটো ইমান ইজি নহয়, আৰু সেই পাৰফৰ্মেঞ্চটো যদি কাউণ্ট নহয় তেতিয়াহ'লে ডমেষ্টিক খেলা নেখেলা কোনো মানে নাই। আজি বি চি চি আই যে জোৰ দি আছে ডমেষ্টিক খেলিব লাগে, তাৰ ৰিজন বিহাইণ্ড কি, সেইটোৱে ন যে ডমেষ্টিকটো ইকুৱেলি ইম্পৰ্টেণ্ট আই পি এলত। কিন্তু এন চি এৰ সূৰ্য কুমাৰ যাদৱে এটা টুইট কৰিছে যে এন চি এত তেওঁ যিবোৰ ভুল আছিলে সেই ভুলসমূহ কিন্তু আঁতৰাবলৈ বা যিবোৰ আচলতে বেটিঙত যিবোৰ ভুল আছে সেইবোৰ কিছু আঁতৰাবলৈ কিন্তু চেষ্টা কৰিছে এইবাৰ। নাই নাই, সেইটো এন চি এত সেইটো একচুৱেলি সেই বেটিং হেৰিৰ কাৰণে যোৱা নাছিলে, তাৰ ইঞ্জুৰী ৰিকভাৰীৰ কাৰণে গৈছিলে, সি তাতে এমাহ এমাহতকৈ বেছি থাকিলে, তেতিয়া সূৰ্য কুমাৰ হাৰ্দিক বহুতকেইটা প্লেয়াৰকে লগ পাইছিলে, চবে নিজৰ নিজৰ কিবা এটা প্ৰব্লেমৰ কাৰণে আহিছিলে, সেইখিনি সময়ত অকল সেইটোৰ কাৰণে লগ পাইছিলে। লগ পোৱাৰ পিছত জেনেৰেলি যিখিনি কথা হয় আৰু প্লাছ ছিনিয়ৰ ক্ৰিকেটাৰবিলাকে যেতিয়া দেখা পায় কোনোবা এটা জুনিয়ৰ ক্ৰিকেটাৰ কিবা এটা কাম কৰি আছে বা ট্ৰেইনিঙে হওক বা যি হওক, সেইখিনি বস্তুৰ ওপৰত তেওঁলোকে কমেণ্ট এটা কৰে। তেওঁ গা যথেষ্ট বেয়া বুলি কৈছে, কালি মেটছৰ পূৰ্বে তেওঁ গা বেয়া, দুদিন ধৰি তেওঁ বেডত আছিলে, কাৰণ দুদিন ধৰি মানে মেটছৰ আগৰ দুদিনে তাৰ আগৰ মেটছ খেলি পেলাই যি বিচনাত সোমাইছে বা বিচনাত পৰিছে সেনেকৈ আছে, সেই ৰুমতে আছে, অকল মেটছৰ আগদিনা সি ওলাইছে, ওলাই পেলাই অলপ প্ৰেক্টিছ কৰি পেলাই কাইলৈ মেটছখন খেলিছে। কালি মেটছখনত যিহেতু কালি মেটছখনৰ পিছত আপোনাৰ কথা বতৰা হৈছেনে? এইটো জেনেৰেল আৰু জেনেৰেল, দেউতাক আৰু ল'ৰাৰ মাজত যেনেকৈ কথা হয় এইটো আমি পাৰফৰ্মেঞ্চ হওক নহওক আমাৰ সেইটো কথা হয়, এইটো নৰ্মেল হয়। কিন্তু কালি যদি এটা অভাৰ থকাহেঁতেন কিন্তু সেই চেঞ্চুৰিটো কৰাৰ চান্স আছিল কিন্তু নাই, সেইটো আমি সেইটোৱে কথা ন, আমি আছিল হ'ল হয় বা ই থাকিলে হ'ল হয়, যেনেকুৱা পাৰফৰ্মেঞ্চ দিছে কালি, একজেক্টলি ক্ৰিকেটটো সেইটোৱে বস্তু ন, আমি যেনেকৈ কওঁ যেনেকৈ লাষ্ট মেটছখনৰ মুম্বাই আৰু হেৰি মেটছখন, মুম্বাই যদি আজি ৰোহিত শৰ্মা আৰু ঈশান কিষাণ 10 অভাৰ যদি থাকিলে হয় মানে সেইটো এটা থাকি যায়, সেইটো ক্ৰিকেটত থাকেই, কিন্তু সেইটো মানে সেইটো নহয় একচুৱেলি, সেই দিনটোত যিখিনি কৰিব লগা আছে সেইখিনিয়ে হ'ব, তাতকৈ ওপৰতো নহয় তলতো নহয়। আৰু এটা কথা, কালি যিহেতু দক্ষিণ আফ্ৰিকাৰ বলাৰ নৰ্থইষ্ট যিটো বল 145 নকৰে যিটো বল 145 স্পীডত গৈছিলে, তাৰপিছত সেই 145 স্পীডৰ বলটোত ছয় মাৰি কিন্তু সকলোৱে কিন্তু মন জয় কৰিছিলে, সেইটোৱে বস্তু, সেইটোৰ কাৰণে হ'ল প্ৰেক্টিছ বুলি কয় ন, প্ৰেক্টিছ মেক পাৰফেক্ট, কাৰণ প্ৰেক্টিছ যেতিয়া সেইটো লেভেলত যেতিয়া প্ৰেক্টিছ কৰিব আমি সেইটো কথাই পাতি থাকোঁ, কাৰণ ইয়াতে সেইখিনি অপৰচুনিটি নাই। সেইটো লেভেলত ৰিয়ালৰ এই বেটিং বিক্ৰম সৰভ তেওঁৰ পিতৃ ভেচো আছিল যে সকলোৱে প্ৰথমতে আচলতে সমালোচনা কৰিছিল ৰিয়ানক, আৰু পৰৱৰ্তী সময়ত এনেধৰণৰ দুৰ্দান্ত প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হ'ল ৰিয়ান পৰাগে, তাক লৈ এতিয়া সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে অসমৰ ক্ৰিকেটাৰ গৰাকীক। আৰু ইয়াৰ লগতে বাতৰিৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।